নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত ধন আত্মসাত কৰা প্ৰবঞ্চকৰ কঠোৰ সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শীঘ্ৰে বিপদত পৰিব কম দিনতে অধিক ধনৰ সপোন দেখুৱা প্ৰবঞ্চকসকল প্ৰবঞ্চকক কঠোৰ সকিয়নি দিয়াৰ লগতে ধন বিনিয়োগকাৰী সাৱধান বাণী মুখ্যমন্ত্ৰীৰ রাইজক নতুনকৈ ধন বিনিয়োগ নকৰিবলৈ আহ্বান জনোৱাৰ লগতে সমগ্র ব্যৱস্থাটোকে বেআইনী আখ্যা দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলিছে ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাবলৈ বিজেপি কঠোৰ নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে থানা থানাই ৰুজু কৰা হৈছে গোচৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান চলাইছে আৰক্ষীয়ে তীব্ৰতৰ হৈ পৰিছে অভিযান ট্ৰেডিং প্ৰবঞ্চকৰ হৈ প্ৰচাৰ চলোৱা লোকো জালত পৰাৰ আছে সম্ভাৱনা বাল্য বিবাহৰ পিছত এতিয়া ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে ৰাজ্যজুৰি চলিছে অভিযান ৰাজ্যজুৰি ট্ৰেডিং প্ৰবঞ্চকৰ কি গোচৰ আছে পৰীক্ষা কৰাৰ নিৰ্দেশ দিয়া হৈছে প্ৰয়োজন বোধে গোচৰ ৰুজু কৰি হলেও ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত যিসকলে টকা পইচা লৈছে মই সাধাৰণ ৰাইজক জনাব খোজোঁ যে এনেকুৱা কোনো ব্যৱস্থা নাই আৰু নোটাৰী পাব্লিক কৰি যি বোলে আমি ইমান পাৰ্চেণ্ট সুদ দিম এনেকুৱা এই ধৰণৰ ঘটনা একেবাৰে প্ৰবঞ্চকৰ কাম ফাঁকিবাজি কাম যিসকলে ধন বিনিয়োগ কৰিছে তেওঁলোকে নতুনকৈ বিনিয়োগ কৰা বন্ধ কৰিব লাগে এনেকুৱা কোনো ধৰণৰ ষ্টক ব্ৰকাৰ আইনমতে তেওঁলোকে এনেকৈ ষ্টক ব্ৰকিঙৰ কাম কৰিব নোৱাৰে এইটো একেবাৰে আইন বিৰোধী কাম আজি পুলিচে একশ্যন লৈছে অহা কেইবাটা দিনত কেইবাটাও দিনত আৰু একশ্যন ল'ব মই ৰাইজক এটাই অনুৰোধ কৰিম যে ষ্টক মাৰ্কেটত কোনোবাই সোমাব খুজিলে তাত ডিমেট একাউণ্ট খুলিব লাগে তাত এটা পূৰ্ণ ব্যৱস্থা আছে এনেকৈ ব্ৰকাৰৰ থ্ৰুদি ষ্টক মাৰ্কেটত যোৱাৰ কোনো ৰাস্তা নাথাকে এই গোটেই ব্যৱস্থাটো এটা ফ্ৰড আৰু এটা প্ৰবঞ্চনা ইয়াৰ পৰা ৰাইজ সাধাৰণ ৰাইজ আঁতৰি থাকিব লাগে নহ'লে এনেই বহুত টকা ৰাইজৰ ওলাই যাব চক এপ এই গোটেই এপবিলাকৰ পৰা আমি দূৰত থাকিব লাগে আৰু এই এপবিলাকৰ লগত যদি আমি পৰোঁ টকা পইচা যাব কোনোতো গেৰেণ্টি নাই যে ইয়াত আমি ঘূৰাই টকা পাম প্ৰথম কেইদিনমান টকা ঘূৰাই দিয়ে তাৰপিছত নিদিয়া হৈ যায় সেইকাৰণে ইমান কষ্ট উপাৰ্জিত ধন এইবিলাকত ব্যৱহাৰ নকৰাই ভাল চক এতিয়া পুলিচে আনুষ্ঠানিকভাৱে কেছ লৈছে আৰু যিহেতু পুলিচে কেছ লৈছে আজিও এৰেষ্ট হৈছে আৰু অহা কিছুমান দিনত এনেকুৱা এৰেষ্ট হৈ থাকিব আৰু আমি এই গোটেই চক্ৰটো অসমত আমি ভাঙি দিয়াৰ বাবে চেষ্টা কৰিম গোটেই চক্ৰটো উৎখাত কৰা হ'ব অসমৰ পৰা মুখ্যমন্ত্ৰী কঠোৰ হৈ পৰিছে আৰু ট্ৰেডিং প্ৰবঞ্চকৰ বিৰুদ্ধে এতিয়া থানা থানাই গোচৰ ৰুজু কৰা হৈছে আৰু ইতিমধ্যে বহুকেইটা প্ৰবঞ্চক আৰক্ষীৰ জালত পৰিছে আৰু এই প্ৰবঞ্চনা চক্ৰটোৰ হৈ যিসকলে প্ৰচাৰ চলাইছিল সেই প্ৰচাৰ কৰা তাৰকাসকলো আৰক্ষীৰ জালত পৰা সম্ভাৱনা আছে এই সন্দৰ্ভত আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ এক ৰিপৰ্ট মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিশেষ নিৰ্দেশনা প্ৰদান কৰিছে অসম আৰক্ষী সঞ্চালক প্ৰধানক নিৰ্দেশনা দিছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যেনেধৰণে অনলাইন ট্ৰেডিঙৰ নামত সৰ্বসাধাৰণ লোক আৰু বিভিন্ন পক্ষৰ লোকৰ পৰা যেনেধৰণে ঠগ প্ৰবঞ্চনাৰে কোটি কোটি টকা লুণ্ঠন কৰিছিল সেইসকল অনলাইন এপ বা ট্ৰেডিং কৰা অনলাইন ট্ৰেডিং কৰা লোকৰ বিৰুদ্ধে যি অভিযোগ পাইছিল সেইখিনি ক্ষেত্ৰত কঠোৰ হোৱাৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে অসম আৰক্ষী সঞ্চালক প্ৰধান আৰু সেই নিৰ্দেশনা পোৱাৰ পাছতে যোৱা নিশাৰ পৰা বিশেষ তৎপৰ হৈ পৰিছে অসম আৰক্ষী আৰু ইতিমধ্যে কেৱল ডিব্ৰুগড়তে নহয় গুৱাহাটীতো এটা গোচৰ ৰুজু কৰা হৈছে তাৰ ঠিক একেদৰে ধুবুৰীতো এটা গোচৰ ৰুজু কৰা হৈছে মুঠতে এই মুহূৰ্তলৈকে পাঁচগৰাকী ডিব্ৰুগড়ত দুগৰাকী গুৱাহাটীত এগৰাকী আৰু ধুবুৰীত দুগৰাকী মুঠ পাঁচগৰাকী লোকক এই মুহূৰ্তলৈকে ট্ৰেডিঙৰ জৰিয়তে কোটি কোটি টকা লুণ্ঠন চলোৱা এইসকল প্ৰবঞ্চকৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইসকল ঠগ প্ৰবঞ্চকে অনলাইন এপৰ জৰিয়তে যি ঠগ প্ৰবঞ্চনা কৰি কোটি কোটি টকা লুণ্ঠন কৰিছিল সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ বাবে নিৰ্দেশনা দিয়াৰ পাছতেই এতিয়া অসম আৰক্ষী তৎপৰ হৈ পৰিছে মুঠতে বাল্য বিবাহ বিৰোধী যি অভিযান অসম আৰক্ষীক নিৰ্দেশ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চলাইছিল ঠিক একেদৰে অনলাইন ট্ৰেডিঙৰ জৰিয়তে বা ষ্টক মাৰ্কেটিঙৰ জৰিয়তে যিসকলে সৰ্বসাধাৰণ বা চৰকাৰী বিষয়া শীৰ্ষ আমোলা বিষয়া বিভিন্ন পক্ষক টুপি দি প্ৰবঞ্চনা কৰি লুণ্ঠন চলাইছিল
আছিল সেইসকলৰ বিৰুদ্ধে এতিয়া অসম আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। গোচৰ ৰুজু ইতিমধ্যে আৰম্ভ কৰিছে। ডিব্ৰুগড়ত দুগৰাকীক গ্ৰেপ্তাৰ কৰিছে, বিশাল ফুকন আৰু তেওঁৰ মেনেজাৰগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। এগৰাকী অভিনেত্ৰী এতিয়া এই মুহূৰ্তত পলাতক অৱস্থাত আছে, তেওঁৰ সহযোগীসকল এই মুহূৰ্তত আৰু দুগৰাকী পলাতক অৱস্থাত আছে। আৰু দিছপুৰ থানাতে যিটো গোচৰ ৰুজু হৈছিল, এগৰাকী অনলাইন ট্ৰেডাৰ সেইগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু এনেধৰণৰ অভিযান গুৱাহাটীতো চলি আছে। ঠিক আছে, ধুবুৰীত ইতিমধ্যে এটা গোচৰ ৰুজু হৈছে আৰু দুগৰাকী নিশ্চয় আৰু ইতিমধ্যে কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰীৰ পিছতে। এতিয়া বিৰুদ্ধে প্ৰবঞ্চনাৰ যিসকলে ট্ৰেডিং প্ৰবঞ্চনা কৰিছিল, জনসাধাৰণৰ লাখ লাখ টকা লুটিছে, সেইসকলৰ বিৰুদ্ধে কঠোৰ অভিযান আৰম্ভ হৈছে। আৰু দিছপুৰ ছুপাৰ মাৰ্কেটত যিটো স্বপ্নলীল দাস যিগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে, স্বপ্নলীল দাসৰ কাৰ্যালয় চিল কৰিবলৈ গৈছিল আৰক্ষীয়ে। আমি এই সন্দৰ্ভত অধিক তথ্য লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসৰ পৰা। দীপাংকৰ, কি খবৰ লাভ কৰা গৈছে? নিশ্চয় ৰশ্মিতা, আমি পুৱাৰে পৰা আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই আছোঁ যে কিদৰে স্বপ্ননীল দাস বৰ্তমানো দিছপুৰ আৰক্ষীৰ জিম্মাত আছে আৰু তেওঁক DCP ACP পৰ্যায়ৰ বিষয়াই বৰ্তমান উপৰ্যুপৰি জেৰা চলাইছে। কাৰণ তেওঁৰ বিৰুদ্ধে এটা ভয়ংকৰ অভিযোগ উত্থাপন হৈছে আৰু এজন যুৱকে দাখিল কৰা এখন FIR-ৰ ভিত্তিত তেওঁৰ বাসগৃহত যোৱাকালি নিশা অভিযান চলিছিল আৰু তাৰ সমান্তৰালকৈ যদি চোৱা যায় আজি সুদীৰ্ঘ যোৱা নিশাৰ পৰা আজি পৰ্যন্ত এই মুহূৰ্তলৈকে আৰক্ষীয়ে জেৰা চলাই আছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ ছুপাৰ মাৰ্কেটৰ এটা অট্টালিকাৰ সপ্তম নম্বৰ মহলাত আৰু সপ্তম মহলাতে আছিলে সেই স্বপ্ননীল দাসৰ এই বিশেষ কাৰ্যালয়টো AL অৰ্থাৎ ট্ৰেডিং ফৰ এ লিভিং আসাম। আৰু এই বিশেষ কাৰ্যালয়টো খুলি এই স্থানৰ পৰাই এই গোটেই ট্ৰেডিঙৰ বেপাৰখন আৰম্ভ কৰা হৈছিলে। বিভিন্নজন ষ্টুডেণ্টক ইয়ালৈ মতাই আনি বিশেষকৈ এই যিটো ষ্টক মাৰ্কেটত যিদৰে টকা বিনিয়োগৰ বাবে তেওঁলোকে যিধৰণে এটা কৌশল ইয়াত তেওঁলোকে অৱলম্বন কৰা দেখিবলৈ পোৱা গৈছিল, তাৰপিছত যেন ক্ৰমেই গোটেই কাহিনীবোৰ যেন স্পষ্ট হৈ পৰিছে। পুনৰ কৈছোঁ যে এই যিটো TFAL ইয়াত দুখন আমি মুখ্য দুৱাৰ দেখিবলৈ সক্ষম হ'ম আৰু দুয়োখন দুৱাৰৰ ভিতৰ ভাগত বৰ্তমান দিছপুৰ আৰক্ষীয়ে গৈ ভিতৰৰ যিসমূহ বৰ্তমান সা সামগ্ৰী আছে তাত বৰ্তমান তেওঁলোকে বৰ্তমান অধিক জেৰা বা ইয়াৰ বিষয়সমূহ আওতালৈ আনিবলৈ চেষ্টা চলোৱা হৈছে। কিন্তু এটা কথা নিশ্চিত যে দিছপুৰ আৰক্ষীয়ে এই কাৰ্যালয়টো চিল কৰিব, যাৰ বাবে ইতিমধ্যে দিছপুৰ আৰক্ষীৰ এটা দলো ইয়াত আহি উপস্থিত হৈছে। আৰু এই মুহূৰ্তত নিউজ 18ৰ দৰ্শকসকলক জনাইছোঁ যে প্ৰায় 12 ঘণ্টাৰ সময় উকলি গৈছে আৰু এই মুহূৰ্তলৈকেও স্বপ্ননীল দাসক জেৰাৰ সন্মুখীন কৰাইছে। আৰু সন্ধিয়ালৈকে কিছুসময় পূৰ্বে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই স্পষ্টভাৱে সংবাদ মাধ্যমৰ সন্মুখত এটা মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে যে এতিয়াও আমাৰ গোটেই বিষয়টো ইনভেষ্টিগেশ্যন পাৰ্টত আছে, আমাৰ অনুসন্ধান চলি আছে, তদন্ত চলি আছে, গতিকে সন্ধিয়াৰ ভাগত কিছু সময়ৰ পিছতে গোটেই ছবিখন স্পষ্ট হৈ পৰিব যে স্বপ্ননীল দাস প্ৰকৃততে গ্ৰেপ্তাৰ হ'ব নে তেওঁক আৰক্ষী থানাৰ পৰা যাবলৈ দিয়া হ'ব। ইতিপূৰ্বে আমি দেখুৱাইছোঁ যে দিছপুৰ আৰক্ষী থানাৰ চৌহদত কিদৰে স্বপ্ননীল দাসৰ সপক্ষে তেওঁৰ একাংশ ষ্টুডেণ্টে আহি তাত ভিৰ কৰা পৰিলক্ষিত হৈছিল, কিন্তু আৰক্ষী থানাৰ চৌহদৰ পৰা সেইসকল লোকক খেদি পঠিওৱাৰ বাবে এক প্ৰকাৰ আৰক্ষীয়ে বিভিন্ন ধৰণে ৰণকৌশল প্ৰস্তুত কৰিছে। পুনৰ দেখুৱাইছোঁ যে মই ছুপাৰ মাৰ্কেটৰ এটা বিশেষ দীপাংকৰ, তেওঁলোকৰ যিসকল ছাত্ৰ আছিল যিসকলে ট্ৰেডিং শিকিছিল স্বপ্ননীলৰ পৰা, তেওঁলোকৰ দাবী যে স্বপ্ননীলে প্ৰবঞ্চনা কাৰো কোৱা নাই, তেওঁলোকক শিক্ষাহে প্ৰদান কৰিছিল। গতিকে যি বিশাল ফুকনৰ বিৰুদ্ধে যেনেধৰণৰ ঠগ প্ৰবঞ্চনাৰ অভিযোগ আছে, স্বপ্ননীল দাসৰ বিৰুদ্ধে একেই অভিযোগ উত্থাপন হৈছে নেকি, বা হাতীগাঁও থানাত যিগৰাকী যুৱকে অভিযোগ উত্থাপন কৰিছে তেওঁৰ বাহিৰেও অভিযোগ দিবলৈ আৰু কোনোবা আহিছে নেকি, বা তেনেধৰণৰ ভাষ্য কাৰোবাৰ পৰা সংগ্ৰহ কৰিব পৰা গৈছে নেকি? চাওক ৰশ্মিতা, ট্ৰেডিংটো কোনো বেআইনী নহয় প্ৰথম কথা, কিন্তু সেই ট্ৰেডিঙক লৈ যেতিয়া এখন ব্যৱসায় বা মুনাফা লোটাৰ উদ্দেশ্যে যদি একাংশই প্ৰবঞ্চকৰ ৰূপ লয় তেতিয়া নিশ্চয় সকলো তথ্য আৰক্ষীয়ে ফাদিল কৰিব। কিন্তু এই মুহূৰ্ততো মহানগৰ আৰক্ষীয়ে গোটেই বিষয়টোক লৈ হস্তক্ষেপ পূৰ্ণগতিত লোৱা দেখিবলৈ পোৱা গৈছে আৰু বিশেষকৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অকস্মাতে তেওঁ আজি DGP আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক নিৰ্দেশ প্ৰদান কৰিছে যে ৰাজ্যত যিমানেই এনে ভুৱা ট্ৰেডিঙৰ কাৰবাৰ চলি আছে কাৰবাৰৰ বিৰুদ্ধে আৰক্ষী সক্ৰিয় আয়ুক্তগৰাকীক নিৰ্দেশ দিয়াৰ পিছতে আৰক্ষী আয়ুক্ত কঠোৰ হৈ পৰিছে, সংবাদমেল দিছে চাইবাৰ অপৰাধীক লৈ। চাইবাৰ অপৰাধীৰ পৰা জব্দ কৰা ATM পাছবুক, বহিৰাজ্যৰ নগদ ধন প্ৰদৰ্শন কৰা হ'ল আজি এখন সংবাদমেলত। দুখীয়া যুৱক যুৱতীৰ নামত বেংকত একাউণ্ট খুলি একাংশই চাইবাৰ অপৰাধ সংঘটিত কৰি আহিছে ৰাজ্যখনত। চাইবাৰ অপৰাধীয়ে বিভিন্ন কৌশল কৰি ধন লুটি আহিছে, APDCL স্কেমৰ জৰিয়তে ধন সংগ্ৰহ কৰি আহিছে চাইবাৰ অপৰাধীয়ে। বিভিন্ন লোকৰ নামত একাউণ্ট খুলি পইচাৰ বিনিময়ত ব্যৱহাৰ কৰিছে, হোটেল বুকিং, লোন এপ, ৱৰ্ক ফৰ হোম জৰিয়তে, ৱৰ্ক ফ্ৰম হোমৰ জৰিয়তে বহু চাইবাৰ অপৰাধ হৈ আছে ৰাজ্যখনত। কোনো ধৰণৰ এপৰ নামত ধন নিদিবলৈ আহ্বান আৰক্ষী আয়ুক্তগৰাকীৰ, সংবাদমেলৰ কিছু অংশ আমি দেখুৱাব বিচাৰিছোঁ। বেংক একাউণ্টৰ কিটত যিহেতু ATM কাৰ্ডখন থাকে, পাছবুক থাকে, বেংক একাউণ্ট নাম্বাৰ গম পায় আৰু ফোন নাম্বাৰ এই গেংবিলাকে দিয়া, গতিকে তেওঁলোকে সেই বেংক একাউণ্টটো মোবাইল এপত এক্টিভেট কৰাই বেংক একাউণ্টটো নিজে অপাৰেট কৰিবলৈ ধৰে।
কিন্তু আসল যিজন ব্যক্তির নামত এই ব্যাংক একাউন্টটো খোলা হয়েছিল সেই ব্যাংক সেই ব্যক্তিজনে একোৱে গম নাপায় যে এই ব্যাংক একাউন্টটো কোনে অপারেট করে আছে। আমি অনবেশ চন্দ্র বোলা যিজন যুবক মাত্র 22 বছর সোধা পোছা করে আমি এই গোটেই ঘটনাটো পোহরলে আনিছো যে গুৱাহাটীত এনেকুৱা বহুতো গ্যাং জড়িত হয়ে আছে সর্বসাধারণ ব্যক্তিক ধনের লোভ দেখুয়াই ব্যাংক একাউন্ট খোলে যত ফোন নাম্বার এই গ্যাংয়ে প্রভাইড করে আর ব্যাংক একাউন্ট খোলার পিছত সেই ব্যাংক একাউন্টের এটিএম কার্ড পাসবুক আর নিজে দিয়া মোবাইল নাম্বার খিনি এই গোটেইখিনি তেওঁলোকর এসোসিয়েট বিভিন্ন রাজ্যত থাকা আর বিদেশতো থাকা বিশেষকৈ দুবাইত থাকা তেওঁলোকর এসোসিয়েটলৈ বাই পোস্ট পঠায়। এতিয়া সেই সকল ব্যক্তিয়ে এই ব্যাংক একাউন্টের লগত কি করে এই গোটেই ঘটনার তদন্তত এটা কথা দেখা গল যে এই যিজন গ্যাং ধরে লোক অনবেশ চন্দ্র যে বিভিন্ন এজেন্ট লগাই ব্যাংক একাউন্টখিনি কালেক্ট করে উপরলে পঠাইছে তার বিনিময়ত 50,000-60,000 এটা একাউন্টের বিনিময়ত টাকা পায় আর যিজন ব্যক্তির নামত খুলিলে সেই ব্যক্তিজনকো 5,000-10,000 দিয়ে গতি এজন সর্বসাধারণ ব্যক্তিয়ে কেটামান টাকার লোভতে একটা ব্যাংক একাউন্ট খোলাই সেই ব্যাংক একাউন্টটো বেলেগক ব্যবহার করবলে দি দিয়ে কিন্তু গম নাপায় যে সেই ব্যাংক একাউন্টটোর জড়িয়ে কেনে ধরনের ঘটনা সংঘটিত হয়ে আছে। এই ঘটনার তদন্তত পোহরলে অহা কথাটো হল যে এই গোটেই ব্যাংক একাউন্টখিনি ব্যবহার করে সাইবার ক্রিমিনেলে যি বহি আছে আমার হয় অসমৰ পৰাও তেনেকুৱা সংঘটিত হৈ থাকিব পাৰে বা বিভিন্ন ৰাজ্যত তেওঁলোকে ঘাটি পাতি সাইবাৰ ক্রাইম সংঘটিত কৰি আছে বা বিদেশত বহি তেওঁলোকে সাইবাৰ ক্রাইম সংঘটিত কৰি আছে। আৰু এনে ধৰণে আসলতে এটা চক্ৰৰ সৈতে জড়িত হৈ থকা এনে ধৰণৰ প্ৰবঞ্চকসকলক অতি শীঘ্ৰে চিনাক্ত কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। আৰু ইতিমধ্যে যিহেতু ছুপাৰ মাৰ্কেটত আমাৰ সাংবাদিক ইতিমধ্যে দীপাংকৰ উপস্থিত আছে, তেওঁ ইতিমধ্যে জনাই আছে যে স্বপ্ননীলক 12 ঘণ্টাৰ অধিক সময় জেৰা চলাই থকা হৈছে। দীপাংকৰ, দুখন বিলাসী বাহন ইতিমধ্যে জব্দ কৰিছে আৰক্ষীয়ে, তেনেধৰণৰ তথ্য আহিছে পোহৰলৈ। আৰু সমান্তৰালভাৱে এইসকল প্ৰবঞ্চকে কিন্তু এটা খুব বিলাসী জীবন অতিবাহিত করেছিল আর তেওঁলোকৰ সেই জীবন শৈলীকে দেখি বহু যুবক যুবতীয়ে তেনেধৰণৰ ট্রেডিং এপত নিজৰ ধন বিনিয়োগ কৰিছিল আৰু তাৰপিছতে বহু আচলতে লোকে নিজৰ সেই সাঁচতীয়া ধন হেৰুৱা দেখিবলৈ পোৱা গৈছে। গতিকে এনেবোৰ এপৰ বিৰুদ্ধে ইতিমধ্যে মুখ্যমন্ত্রী কঠোৰ হৈ পৰিছে আৰু সকলোতে এতিয়া অসমৰ পৰা এই ট্রেডিং এপৰ যি প্ৰবঞ্চনা চলি আছিল সেইটো উৎখাত কৰাৰ এটা তেওঁলোকে অভিযান আৰম্ভ কৰিছে। নিশ্চয় ৰস্মিতা, সেয়াই দেখিবলৈ পোৱা গৈছে। আৰু আপুনি সচৰাচৰ যিটো কথা উল্লেখ কৰিছে যে ডিফেণ্ডাৰ গাড়ী, যিখন বিলাসী বাহন আমি এই মুহূৰ্ততো দেখুৱাই আছোঁ বা দৰ্শকসকলে জানে, স্বপ্ননীলৰ ইতিমধ্যে দুখনকৈ বিলাসী বাহন জব্দ কৰা হৈছে। তাৰ এখন বাহনৰ মূল্যই হৈছে প্ৰায় 2,80,00,000 যিখন ডিফেণ্ডাৰ বাহন। সৌ সিদিনা বাহনখন ক্ৰয় কৰা হৈছিল আৰু এতিয়ালৈকে কোনো ধৰণৰ দ্বিতীয় নাম্বাৰ পঞ্জীয়নভুক্ত হোৱা নাই গাড়ীখনৰ। ঠিক একেদৰে আৰু এখন আমি বাহন দেখিছিলোঁ, মাৰ্চিডিজৰ বিলাসী বাহন, সেইখন বাহনৰ দাম হৈছে 1,20,00,000। অৰ্থাৎ যদি আপুনি দুয়োখন গাড়ীৰে আপুনি যদি মূল্যটো আপুনি যোগ কৰে তেতিয়াহ'লে প্ৰায় 4,00,000,000 অধিক টকাৰ মূল্যৰ বাহন চলাই এই ধৰণৰ প্ৰবঞ্চকে, প্ৰবঞ্চক বুলি এইকাৰণেই কৈছোঁ কাৰণ এজন ব্যক্তিৰ বিৰুদ্ধে এটা গোচৰ ৰুজু হৈছে আৰু তাত 420 ধাৰাটো সন্নিৱিষ্ট কৰা হৈছে। 939/2024 নম্বৰৰ কেছত যিটো কেছ বৰ্তমান ৰেজিষ্টাৰ কৰা হৈছে দিছপুৰ আৰক্ষী থানাত, সেই গোচৰটোৰ ভিত্তিত বৰ্তমানো মাৰাথান জেৰা চলাই থকা হৈছে স্বপ্ননীলক। কিন্তু মই সেই বিশাল এটা ফ্লেটৰ পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া হৈছে ছুপাৰ মাৰ্কেটত থকা এটা বিশেষ ফ্লেট আৰু এই ফ্লেটটোতে দুই এদিনৰ ভিতৰতেই স্বপ্ননীলে ইয়াত তেওঁৰ কাৰুকাৰ্য, ইয়াত তেওঁ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে যি মত বিনিময়ৰ যি অনুষ্ঠান থাকে তাত তেওঁ অনুষ্ঠিত কৰাৰ বাবে এক প্ৰকাৰ পৰিকল্পনা আলোচনা কৰিছিল। কিন্তু এই ফ্লেটটোৰ আমি দাঁতি কাষৰ ইয়াৰ কাষতে আমি এই ফ্লেটটোৰ যদি আমি অৱস্থা দেখুৱাওঁ তেতিয়াহ'লে দৰ্শকসকলে দেখিব যে TFAL আৰু এই বিশেষ যিটো কাৰ্যালয়, এই কাৰ্যালয়টোৰ পৰাই গোটেই ট্ৰেডিঙৰ কাৰবাৰটো চলি থকা বুলি আৰক্ষীয়ে এই মুহূৰ্তত সন্দেহ কৰিছে। যাৰ ভিত্তিত এই মুহূৰ্তত দিছপুৰ আৰক্ষী ইয়াত আহি উপস্থিত হৈছে। আহি দুয়োটা কাৰ্যালয় বৰ্তমান আমি চিল কৰা ধৰণৰ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। তলা বন্ধ কৰি দিয়া হৈছে। ইতিমধ্যে দিছপুৰ আৰক্ষীৰ কেইবাজনীও শীৰ্ষ আৰক্ষী বিষয়াৰ দল বৰ্তমান ইয়াত আহি উপস্থিত হৈছে আৰু ইয়াৰ
তেওঁলোকে আৰক্ষীয়ে যিটো সিল কৰাৰ উদ্দেশ্যে ইয়ালৈ আহিছে আৰু ইয়াৰ পিছত তেওঁলোকে কি ধৰণৰ কাৰ্যপ্ৰণালীৰ মাজেৰে এই কাৰ্যালয়টোৰ পৰা কি কি সামগ্ৰী জব্দ কৰে নে কিবা সন্দেহজনক বস্তু সামগ্ৰী থাকে এই ধৰণৰ বিষয় লৈ আমি নিশ্চিতভাৱে আমি বিষয়টোক লৈ অনুশোচনা কৰিব লাগিব আমি চৰ্চা কৰিম কিন্তু পুনৰ কৈছোঁ যিটো আমি মই ভিজুৱেলচ এই মুহূৰ্তত দেখুৱাইছোঁ এক্সক্লুচিভ নিউজ এইটিনৰ দৰ্শকসকলে দেখিবলৈ সক্ষম হৈছে য'ত স্বপ্ননীল দাসৰ এই কাৰ্যালয় সমীপতে এয়া কাৰ্যালয় দুটাকৈ কাৰ্যালয় আৰু তাৰ ওচৰতে ঠিক কাষৰ এটা ফ্লেটতে পুনৰ আন এটা কাৰ্যালয় খোলাৰ বাবে এক প্ৰকাৰ যোজা চলাইছিলে আৰু এই বিলাসিকতা বা তেওঁলোকৰ যি বিলাসিকতাৰে তেওঁলোকে নিজৰ লাইফ তেওঁলোকে চলাই গৈছিলে তাত তেওঁলোকে ইমপ্ৰেছ কৰিব বিচাৰিছিলে যে হয় আমি এইদৰে টকা ঘটি আমি এইদৰে এটা লাইফ আমি উদযাপন কৰি আছোঁ গতিকে আপোনালোকে আহক ট্ৰেডিঙৰ বাবে আপোনালোকে ধন থওক আৰু ধন থৈ এইদৰে আপুনি মাহিলী যি লাভাংশ থাকে সেয়া লাভাংশ আপোনালোকে ল'বলৈ সক্ষম হওক কিন্তু কি হৈছে আমি সজুলি সচৰাচৰ দেখিবলৈ পাওঁ তেতিয়া ৰশ্মিতা নিশ্চয় আপোনাৰ মনত আছে যে দীপাংকৰ বৰ্মন যিটো প্ৰখ্যাত যিটো আমি কুখ্যাত প্ৰবঞ্চক বা মহাধুৰ যি বুলি আপুনি বিশেষণ নিদিয়ে কিয় এইগৰাকী কিন্তু দীপাংকৰ বৰ্মনৰ কিন্তু আজি পৰ্যন্ত কোনো সন্ধান নাই আৰু ডিবি ষ্টক ব্ৰকিঙৰ যিটো কাৰ্যালয় আছে সেয়া কাৰ্যালয় বৰ্তমান চিল অৱস্থাত আছে কিন্তু আজি ১৮টা দিন উকলি গ'লেও কিন্তু সেইটো দীপাংকৰ বৰ্মনৰ কোনো সুমসূত্ৰ চাটোকে কিন্তু বিচাৰি উলিয়াবলৈ কিন্তু আৰক্ষীয়ে সক্ষম নহ'ল য'ত স্পষ্টভাৱে এটা কথাই কোৱা হৈছিল যে ৪,০০০ কোটি টকাৰ নিশ্চয়কৈ দীপাংকৰ ধন্যবাদ আপোনালৈ আৰু এনেদৰে দীপাংকৰে ইতিমধ্যে দেখুৱাইছে যে কেনেধৰণে স্বপ্ননীল দাসে ইতিমধ্যে দুটাকৈ কাৰ্যালয়ত থকাৰ পিছতো আন এটা কাৰ্যালয় মুকলি কৰিবলৈ গৈ আছিল ছাত্ৰ ছাত্ৰীসকলক তাত তেওঁ ট্ৰেডিঙৰ প্ৰশিক্ষণ দিয়াৰ এটা যুঁজা চলাইছিল তাৰ পূৰ্বেই কিন্তু বৰ্তমান এই স্বপ্ননীল দাসক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জেৰা চলাই থকা হৈছে ১২ ঘণ্টাজোৰা জেৰা চলোৱাৰ পিছতহে জানিব পৰা যাব যে স্বপ্ননীল দাসক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নে নাই কিন্তু বৰ্তমান যথেষ্ট এই ট্ৰেডিং এপৰ নামত যিসকলে প্ৰবঞ্চনা চলাই আছিল ৰাজ্যখনত তেওঁলোকৰ বিৰুদ্ধে কিন্তু কঠোৰ হৈ পৰিছে ৰাজ্য চৰকাৰ আৰু ৰাজ্যত অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা অব্যাহত ধুবুৰীত ধন বিনিয়োগৰ অভিযোগত দুজনক আটক আটক শংকৰ কুমাৰ বিশ্বাস আৰু ৰফিকুল ইছলাম গৌৰীপুৰৰ ডাওভাঙি অঞ্চলৰ বাসিন্দা শংকৰ কুমাৰ বিশ্বাস আগমনীৰ এখন বিদ্যালয়ৰ কম্পিউটাৰ শিক্ষক ৰফিকুল ইছলাম দুয়োকে ধুবুৰী আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে টাইটেন কেপিটেল মাৰ্কেট নামৰ কোম্পানীত ধন বিনিয়োগ কৰিছিল মাহত ১১% লাভ দিয়াৰ প্ৰলোভনেৰে ধন লুট কৰা হ'ল কোটি কোটি টকা সংগ্ৰহ কৰি ধন আত্মসাতৰ অভিযোগ উঠিছে এই দুয়োগৰাকীৰ বিৰুদ্ধে আৰুফালে ডিব্ৰুগড় সদৰ থানা ৪ ঘণ্টা জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহাপ্ৰবঞ্চক বিশাল ফুকনক আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে বিশালৰ মেনেজাৰ বিপ্লৱ হাজৰিকাক বিশালৰ ঘৰৰ পৰা দিৰহামৰ লগতে ছটাকৈ আইফোন আৰক্ষীয়ে জব্দ কৰিছে সোমবাৰে প্ৰায় ১৪ ঘণ্টা ধৰি ডিব্ৰুগড়ৰ প্ৰবাঞ্জলি এপাৰ্টমেণ্টত আৰক্ষীয়ে চলাইছিল অভিযান অভিযানৰ সময়ছোৱাত আৰক্ষীয়ে বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰিছিল ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত বহুতৰে পৰা শ শ কোটি টকা আত্মসাত কৰিছিল ২২ বছৰীয়া বিশালে ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত মাটি ক্ৰয়ো কৰিছিল বিশালে ৬০ দিনত ৩০% লাভাংশ দিয়াৰ প্ৰতিশ্ৰুতিৰে বিশালে নটাৰীযোগে চুক্তি কৰি ব্যক্তিগত একাউণ্টত জমা কৰিছিল কোটি কোটি টকা পাছলৈ বিনিয়োগকাৰীৰ টকাৰে ৪টা কোম্পানী খুলিছিল প্ৰবঞ্চক বিশালে তাৰ এটা কোম্পানী হ'ল পাৰ্চিলিয়া ফাৰ্মাচিউটিকেল কোম্পানী ইমানেই নহয় বিশাল ফুকনৰ আছে নিজা প্ৰডাকশ্যন হাউচ ৱেব ছিৰিজ আৰু ছবি নিৰ্মাণতো কোটি কোটি টকা বিনিয়োগ কৰিছিল বিশালে স্কাই ডাইভিঙৰ কাৰণে সঘনাই তেওঁ ডুবাইলৈ গৈছিল বহু চৰ্চিত এগৰাকী নৃত্যশিল্পীৰ জয়পুৰত ডেষ্টিনেশ্যন ৱেডিঙৰ সমুদায় তেওঁ খৰচ কৰিছিল বুলি অভিযোগ উঠিছে তাৰ কিছুদিন পূৰ্বে ডুবাইৰ বুৰ্জ খলিফালৈ গৈ এখন অসমীয়া চিনেমাৰ বাবেও চুক্তিবদ্ধ কৰিছিল চিনেমাখনৰ অভিনেতা অভিনেত্ৰীৰ অহা যোৱাৰ সকলো খৰচ তেওঁ বহন কৰিছিল মাত্ৰ ২২ বছৰীয়া বিশালৰ এই এনেধৰণৰ এটা বিলাসী জীৱন কেৱল ইমানেই নহয় বুৰ্জ খলিফাত ৯ লাখ টকীয়া হোটেলৰ কোঠাত ৰাখিছিল এগৰাকী নৃত্যশিল্পী তথা অভিনেত্ৰীক বিলাসী জীৱন কটাই ভাল পোৱা বিশালৰ চখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ডাইভিং কৰা ২ বছৰ পূৰ্বে বিশালে মাতৃক উপহাৰ দিছিল এখন ৩৫ লাখ টকীয়া বিলাসী বাহন বহুত দীঘল ছাৰ ফোন চোন কিবা ডকুমেণ্ট চকুমেণ্ট আৰু বাহিৰত যি কাৰেঞ্চি পাইছিলে সেইবোৰে ছাৰ কাৰেঞ্চিখিনি বেছি নহয় ফোন তেখেতৰ ৩টামান ফোন আছিলে ডুবাই কিবা ডুবাই থাইলেণ্ড এনেকুৱা বহুদিন ধৰি
আপুনি তাতেই কৰ্মৰত বিশাল ফুকনক বিচাৰি কোনোবা মানুহ তালৈ আহিছিল নেকি? আপুনি তলতে যিহেতু থাকে নিৰাপত্তা, কেতিয়াবা কেতিয়াবা আহে লৈ যাব, তেখেতৰ নামটো জিতেন দাস নে কিবা আছে, জিতেন দাস। তেওঁ কি কৰে, তেওঁ কি কৰে? তেখেত ড্ৰাইভাৰ। আপোনাৰ কি নাম? মোৰ লক্ষ্যজিৎ ডিঙা। তেওঁ বিচাৰি কিমান মানুহ আহে এইকেইদিন? যেতিয়া এইকেইদিন মানে যদি ৰিচেণ্ট চাওঁ মানে তেতিয়া বেছি বেছি কেইজন মানুহ অহা নাছিলে, দুই এজন এনেকৈ আহি আছিলে মাজে মাজে। অভিনেত্ৰী চুনিবৰাক আপুনি চিনি পায়? তাই আহে, চুনিবৰা আহে নেকি ফ্লেটলৈ? এতিয়া বৰ্তমান অহা নাই, বহুত দিন আগতে আহিছিলে। চুনিবৰা কিমান দিনৰ পৰা তালৈ অহা যোগ হয়? যেতিয়া পৰা বিশাল ফুকন থাকিছিল তেতিয়া পৰাই অহা যোৱা আছে। এই ফ্লেটটো চুমিবৰা ককায়েক বৌয়েকো থাকে নেকি? নাথাকে। আৰু ফালে বৰ্তমান কোৰিঅগ্ৰাফাৰ চুমি বৰাক বিচাৰি তৎপৰ ডিব্ৰুগড় আৰক্ষী। মহানগৰ আৰক্ষী ডব্লিউ টি মেনেজ ডিব্ৰুগড় আৰক্ষীৰ চুমি বৰাৰ বিৰুদ্ধে অভিযানত সহযোগিতা বিচাৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। গুৱাহাটীৰ বেলতলাত চুমি বৰাই আত্মগোপন কৰি থকাৰ সন্দেহ কৰা হৈছে আৰু মেছেজ পোৱাৰ পিছতে মহানগৰ আৰক্ষীৰ অভিযান, ডব্লিউ টি মেছেজ পোৱাৰ পিছতেই তাৰপিছতে চুমি বৰাক বিচাৰি অভিযান অব্যাহত ৰাখিছে। যদিও এতিয়ালৈকে চুমি বৰা বা স্বামীক কোনো ধৰণৰ সন্ধান উলিয়াব পৰা হোৱা নাই। চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ ঘূৰা মৰাৰ ঘৰতো অভিযান অব্যাহত আছে। আনন্দনগৰৰ হাউচ নম্বৰ 21 আৰক্ষীয়ে অভিযান চলিছে। অভিযানৰ সময়ছোৱাত ঘৰত নাছিল চুমিসহ স্বামী তাৰ্কিক বৰা। বিশাল ফুকনৰ গ্ৰেপ্তাৰ পিছৰ পৰা পলাতক অৱস্থাত আছে কোৰিঅগ্ৰাফাৰ তথা অভিনেত্ৰী চুমি বৰা। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে চুমি বৰা। আৰু ইয়াৰ লগতে বিয়লি খবৰ পৰা বিদায় লৈছো। নমস্কাৰ। ভাই, এনেই নাম্বাৰ ওৱান কণ্টেক্টৰ হৈছো নেকি?